যে সমগ্র অসমজুৰি ভাল খবর বার্তা বিলাইছে একাংশ ছাত্র ছাত্রীয়ে। আমি উপস্থিত আছো অন্বেষা বৰাৰ ঘৰত। এবাৰ হাই স্কুল শিক্ষান্ত যে পরীক্ষা, সেই পরীক্ষাত চতুর্থ স্থান পাবলৈ সক্ষম হয়েছে। ডুমডুমার ডনবক্সর ছাত্রী আছিলে এই বৰহাবজানৰ জীয়রী, তেখেতৰ পিতৃ আছে, মাক আছে, ডনবক্সৰ স্কুলৰ বাইদেউ আছে, ওচৰ খুৰীয়েক আছে, ঘৰ পৰিয়াল সকলো আহিছে, এটা আনন্দমুখৰ পৰিৱেশ। আমি প্ৰথমতে মোৰ বহুত ভাল লাগিছে, মানে কষ্ট কৰিছিলোঁ কিন্তু ইমানখিনি আশা কৰা নাছিলোঁ। আজি ৰাতিপুৱা খবৰটো পালোঁ, মানে বহুত হেৰি ভাল লাগিছে, মানে বেলেগ ভাল লাগিছে আৰু। আশা কৰিছিলোঁ ভাল এটা পাৰ্চেণ্টেজ আশা কৰিছিলোঁ, এইটো মানে ইমান বেছিকৈও আশা কৰা নাছিলোঁ। বহুত ভাল লাগিছে, মই মানে বহুত ভাল লাগিছে। আজি বৰহাবজানত আপোনাৰ ছোৱালী এটা ভাল খবৰ আনিছে, অসমৰ ভিতৰতে চতুৰ্থ স্থান পাবলৈ সক্ষম হৈছে। আৰু আটাইতকৈ ডাঙৰ কথা, এইবাৰে শেষ, ইয়াৰ পিছৰ পৰা কোনো ধৰণৰ নাথাকে, অন্তিমবাৰৰ কাৰণে আছিলে, কি ক'ব, কেনেকুৱা লাগিছে? ভাল লাগিছে, ফূৰ্তি লাগিছে। খবৰটো কেতিয়া পালে? খবৰটো অলপ আগতেই পাইছোঁ, আপোনালোকৰ ফালৰ পৰা হেৰি জনোৱা হৈছিলে। হয়, ভাল হৈছিলে। আমি মাককো এনেকৈ, মই ইমানখিনি সহায় কৰি দিব নোৱাৰিলোঁ, তাই নিজৰ চেষ্টাতে হেৰি ইমানখিনি কষ্ট কৰিবলৈ পাৰিছে, সেইটো কাৰণে মই বহুত সুখী তাৰমানে। হয়, মাকক অলপ ওচৰলৈ মাতি দিওঁ, আপুনি ওচৰলৈ আহক। আজি আপোনাৰ ছোৱালী এনেকুৱা এটা সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে, খুব আনন্দিত মই, ইমান মই গৌৰৱৰ মানে তাই কাৰণ হৈ পৰিছে। আৰু তাইৰ নিজৰ প্ৰচেষ্টাৰ বলত আৰু সকলো শুভাকাংক্ষী তথা তেওঁলোকৰ শিক্ষাগুৰুসকল আৰু তেওঁৰ বৰ্তাক, তাৰপিছত আমাৰ ঘৰৰ পৰিয়ালবৰ্গ সকলোৰে আশীৰ্বাদ, তেওঁৰ জেঠুৱেক ডক্টৰ বুধিন বৰুৱা। তাৰপিছত তাই বহুত মানে মানসিক চাপত থাকিয়ে পঢ়া নিচিনা হ'ল, যিমানখিনি সা সুবিধা দিব লাগিছিলে সিমানখিনি হয়তো দিব নোৱাৰিলোঁ, মাজতে দেউতাকৰো অসুখ আছিলে, তাই বহুত নিজৰ প্ৰচেষ্টা কষ্টৰ মাজেৰে পঢ়িছে। অৱশেষত ভাল, মানে আশা ৰাখিছিলোঁ পজিশ্যন এটা, মানে মনে মনে আৰু প্ৰকাশ কৰা নাছিলোঁ, ভাবিছিলোঁ 90 ওপৰতে থাকিব, কিন্তু ইমান ভাল হ'ব বুলিও হয়তো ভবা নাছিলোঁ। অন্বেষাৰ ওপৰত আমাৰ সৰুৰ পৰাই মানে ইমান অগাধ এটা বিশ্বাস আছিলে, তাই প্ৰতিটো মানে আচাৰ ব্যৱহাৰ ধৰণ কৰণ, এজনী টিচাৰ হিচাপে আমি প্ৰত্যেকগৰাকী মানে আমি তাইক সৰুৰ পৰাই অনুকৰণ কৰি চাইছিলোঁ, তাইক মানে বুজি পাইছিলোঁ তাই মই বহুততকৈ বহুত বেলেগ হয়। আৰু তেতিয়া ভাবিছিলোঁ নিশ্চয় এদিন তাই আমাৰ সকলোৰে বহুত, এই অঞ্চলটো নহয়, এই ডিষ্ট্ৰিক্ট নহয়, এই মানে দেশৰ বাহিৰ হৈ মানে তেওঁৰ নাম উজ্জ্বল কৰিব। আৰু প্ৰতিটো আমাৰ আশা, প্ৰতিটো আমাৰ মানে মনৰ ভিতৰত থকা মানে আমাৰ সংকল্প বুলিয়েই কৈছোঁ তাইক, তাইক লৈ আমি বহুতে আশা যিদৰে কৰিছিলোঁ সকলোখিনি তাই আমাক সম্পূৰ্ণৰূপে তাই প্ৰতিদান হিচাপে তাই দিব পাৰিছে। আজি আমাৰ ডনবস্কো তাইক সৰুৰ পৰা স্কুললৈ মানে আঙুলি ধৰি লৈ যোৱাৰ পৰা মই আমি তাইক লৈ আছোঁ, তাইক মানে ডাঙৰ কৰিছোঁ। আৰু তেতিয়াৰ পৰা অকল পঢ়া শুনাই মানুহৰ মাৰ্কছখিনিয়ে মানুহৰ সম্পূৰ্ণ নহয়, এজন ব্যক্তি হিচাপে মানুহৰ বহুত গুণখিনি গুণেৰে গুণিত হ'বলগীয়া। তাইক বহুত সুখী স্কুলখনৰ কাৰণে, তাই যিখিনি কঢ়িয়াই আনিছে আমাৰ গোটেই স্কুলখনক গৌৰৱান্বিত এটা ভূটা ধৰা হয় তাই, বহুত সুখী। আৰু এইটো প্ৰথম পজিশ্যন, আমাৰ কেইবাটাও পজিশ্যন গৈছে ডনবস্কৰ পৰা, কিন্তু ইমানখিনি পজিশ্যন ফোৰ্থ ৰেংকত এইটো প্ৰথম পজিশ্যন আহিছে। ইয়াৰ পিছত মই হেৰি ছায়েন্স ষ্ট্ৰীমলৈ পঢ়িম, তাৰপিছতে মেডিকেলৰ কাৰণে প্ৰিপেয়াৰ কৰিম বুলি ভাবিছোঁ। প্ৰথমতে মনত গোটেই টিচাৰবোৰক, তাৰপিছতে মোৰ বা বহুত হেল্প কৰিলে দেই বায়ে, মানে চব দেখাই দিয়াৰ পৰা অমৃতা বৰা, তাৰপিছতে মোৰ ঘৰৰ মানুহ, মোৰ বৰ্তা বৰমাহেঁত, তাৰপিছতে মোৰ জেঠাই জেঠুহেঁত, মা দেউতাহেঁত, চব আৰু খুৰাহেঁত, চবলৈ। এয়া হ'ল আচলতে অন্বেষা। এবাৰ অন্বেষাই অসমৰ ভিতৰত চতুৰ্থ স্থান লাভ কৰিবলৈ সক্ষম হৈছে, যাতে আনন্দমুখৰ পৰিৱেশ। এই পৰিৱেশত য'ত স্কুলখনৰ শিক্ষয়িত্ৰী আহিছে, অভিভাৱকসকলতো আছে, ঘৰুৱা তেওঁলোকৰ পৰিয়াল লোক আহিছে, এটা আনন্দমুখৰ পৰিৱেশ, সেই আনন্দৰ বন্যা আছে। তেওঁলোকে বিচাৰিছে যে এই যিটো আনন্দ আহিছে, যিটো ফূৰ্তি আহিছে, সেই ফূৰ্তিটো আচলতে ভৱিষ্যতৰ কাৰণে, আচলতে সকলোৰে কাৰণে এটা শক্তি হওক, প্ৰেৰণা হওক, আৰু অসমৰ মান উজ্জ্বল কৰিবলৈ যোৱা অন্বেষাই আৰু অধিক উন্নতি লাভ কৰক, সেয়া আমি নিউজ লাইভেও মনে প্ৰাণে বিচাৰিছোঁ।